মহানগরী হাতগাঁও খেনাসাউনি দুর্ঘটনা এই দুর্ঘটনাত নিহত হৈছে ধীরেন দাস নামৰ এগৰাকী যুৱকৰ খেনাসাউনিৰ পানীৰ গাড়ীৰ খুন্দাত নিহত হৈছে যুৱকগৰাকী নিহত যুৱকগৰাকীৰ ঘৰ হাতগাঁৱৰ কুছপৰাত আমি পুনৰ জনাইছো আন এটা দুৰ্ঘটনা সংঘটিত হৈছে এবাৰ খেনাসাউনিত হাতগাঁও খেনাসাউনিত এই দুৰ্ঘটনাটো সংঘটিত হৈছে এখন পানীৰ গাড়ীৰ খুন্দাত এগৰাকী খেনা বিষয়ৰ মৃত্যু হৈছে ধীরেন দাস এই যুৱকগৰাকীৰ নাম খেনাসাউনিৰ পানীৰ গাড়ীত খুন্দাত নিহত হৈছে এই বিষয়াগৰাকী আমি পুনৰ জনাইছো এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে এবাৰ মহানগৰী হাতগাঁও খেনাসাউনিত দুৰ্ঘটনাত নিহত হৈছে ধীরেন দাস নামৰ এগৰাকী যুৱকৰ খেনাসাউনিৰ পানীৰ গাড়ীৰ খুন্দাত নিহত হৈছে এই যুৱকগৰাকী নিহত যুৱকগৰাকীৰ ঘৰ হাতগাঁৱৰ কুছপাৰাত ওলাই গৈছিলে কি নাম তাৰ দাদাৰ নাম ধীরেন দাস তাৰপিছত মই ভাবিছিলোঁ এদিনত ভাত খাব আহিব কিন্তু অহা নাই এতিয়ালৈকে নাহিলে সি তাৰপিছত আমি গমেই পোৱা নাছিলোঁ তাৰ লগত যিজন লগৰ গৈছিলে মানে কাম কৰিবৰ কাৰণে সিও সিয়াক বোলে বান্ধি থৈ দিছে পুলিচে তা আমাকতো ফোনেই কৰা নাছিলে তাৰ কিবা হৈছে আমাক একো জনোৱাই নাই পুলিচে বান্ধি ৰাখিছে পুলিচ নহয় আৰ্মীয়ে ন অঁ আৰ্মীয়ে বান্ধি থৈ দিছে তাতে তাৰপিছত ঘৰৰ মানুহ যাই কিনে লৈ আহিল নেকি লৈ আহিলে ই কৈছে আৰু যে ধীরেনে বোলে মানে বেক সাইডৰ পৰা কিবা লৈ আছিলে লৈ থাকোঁতে সিহঁতৰ জিপে মানে ওপৰেদি উঠি গৈছে বুলি আৰ্মীবিলাকৰ জিপে তাৰপিছত ওপৰেদি উঠি যাওঁতে সি মা মা বুলি 20 মিনিটমান মাতিছে তাৰ পাছতে বুলি সিহঁতে লৈ গৈছে বোলে আমি মানে গমেই পোৱা নাছিলোঁ সি যে তাৰ ডেড হৈছে তাৰপিছত আমাক 4:30টামানত কল কৰি কৈছে আৰু সিহঁতৰ ফালৰ পৰা মানুহ যে ধীরেনৰ এনেকৈ এনেকৈ ডেড হৈছে তাৰপিছত লৈ আহিছে এতিয়া লৈ আহি সোধ পোছ কৰা হৈছে তাক কি কৈছে আৰু সবখিনি কথা কি কৈছে সি কৈছে যে ধীরেনে মানে বেক চাইডৰ পৰা কিবা কৰি আছিল কৰি থাকোঁতে তাৰ ওপৰৰ পৰা সিহঁতৰ জীপ উঠি গৈছে বুলি কৈছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা